Lui lulu narik lulu di terut, itu murkin lepat lah. Itu murkin iman mota-mota dulu. Amat ini berapa? Hmm? Gina lor, itu marah bih mota ya? Mur patla, kio paham iman, itu patla karena ini. Khailong dok. So, finally kami ahi pesu, Nil Mahal luar rastat. Ya, Nil Mahal lor, apnar puri bet, saidor. So, tiket kati lulu kami. Tiket kati lulu emili. Ipindi dapol lagi bo. Itu sak. Ipindi dapol lagi bo. Ipindi kini apnar ini botot. Kata belek feeling seta ahi ese. Bilor mazot. Eh, kami tiket kati lulu. Ya, are hotoka. Kami pas zona isu. Ya, are hotoka ikarone. So, ya meteka metekar maze maze jam ami ebilak sob meteka metekar maze maze jam to gari bortoman etia lage start dia nai hoi gol engine start eta beshi deri na kori kine bolok ami metekar maze maze jao Nir Mahal loike to aira gok ya sang apnar ke sai ase imane meteka ase iate apnar kichu helpar logar kine metka bilak gusai ase yar mazot apnalok eta kotha jonao je aji ami jitu water পেলেসত গৈ আছো অর্থাৎ Nir Mahal তো এনেকুৱা ওয়াটার প্লেস ভারতবর্ষত মাত্র দুটা আছে প্রথমটো হল আপোনাৰ জয়পুৰত আৰু দ্বিতীয়টো হল ত্ৰিপুৰাত অর্থাৎ আজি আমি যত গৈ আছো তো হসা কই এটো সাবলগা ঠাই হয় তো বলকছন বেছি দেৰি নকৰি গিনে আমি ওয়াটার প্লেসটো লৈকে আগবাৰো এইটোৱেই সেই মেলটো চাওক আপোনালোকে কি ধুনীয়া দেখি দূৰৰ পৰা আৰু ওচৰত গ'লে আৰু কিমান ভাল লাগিব ভিতৰৰ পৰা আপোনালোকক যেতিয়া দেখাম বা ময়ো চাম খুবেই ভাল লাগিব তো বলক বেছি দেৰি নকৰি কিনে ভিতৰত সোমাই যাওঁ বৰ্তমান মই আছোঁ বেলকনিত এই মহলত গতিকে আপোনালোকক কিছু দেখা বেলকনিৰ পৰা দৃশ্য এটা মজা লাগে আপোনাক আপোনাৰ বাথৰুম হয় তো সাউ কি ধুনিয়াকে আপোনাৰ ইয়াতে বাথৰুম বিলাক বনাই থৈছিলে ইয়াতে ইয়াতে গা ধুইছিলে এইটো তো ইয়াতে কি লিখাই আছে আপোনাৰ বাথৰুম হয় আৰু আপোনালোকে চালেও যদি গুগলত চাই ইউটিউবত চাই গমে পাব ইয়াত ঠিকনে মজা আছে সাউ কিমান ডাঙৰ আহল বাহল বাথৰুম তো বৰ্তমান মই আপোনালোকক এটা বস্তু দেখাব বিচাৰি আছো যে আজিকালি কি কৰোঁ আমাৰ ঘৰৰ প্ৰত্যেকে যাৰ যাৰ ঘৰত গাড়ী আছে হ্যাঁ সেইবিলাক গাড়ি রাখার কারণে আমি সরু সরু গোটা গ্যারেজ বনাই থাকুন ঠিক আছে তো আগর রজা মহারাজাবিলাক তাৰমানে বিশেষকৈ এইখনৰ ইমানে চকী নাছিলে তো সিহঁতে নিজৰ কাৰণে নিজৰ পানী জাহাজবোৰ পাৰ্কিঙৰ কাৰণে নিজৰ ঘৰৰ ভিতৰত আপোনাৰ এনেকুৱাকৈ ৰাখি থৈ দিছে আপোনালোকক মই দেখাই আছোঁ এইটো চাওক ইয়াতে আপোনাৰ সিহঁতে বাহিৰৰ পৰা যেতিয়া ৰজাবিলাক আহে আহি কিনে ঘৰৰ ভিতৰত ডাইৰেক্ট ইমান চকী নাছিল যে পাৰ্কিং প্লেচবিলাক ঘৰৰ তাৰমানে সিহঁতৰ মহলৰ ভিতৰতে কৰিছে ডাইৰেক্ট ইয়াতে বোট সোমাই যাব বোট সোমাই মেলি ডাইৰেক্ট এনেকৈ ওপৰলৈকে উঠি যাব তো ইয়াকে চাব পাৰি কি এটা ৰয়েল ফেমিলি ইয়াতে আছিলে ইয়াতে তো আগৰ ৰজা মহাৰজাবিলাকৰ এনেকুৱাই আৰু প্লাছ এপিন্দি পানী আহি আহে পানীৰ সময়ত আৰু এপিনেও আহে এইটো চাওক আৰু ইয়াতে আপোনাৰ এইটো ডান্স ৰুম হয় ঠিক আছে ইয়াতে বহি কিনে ৰজা মহাৰজাবিলাকে ইয়াতে বহি কিনে ডান্সৰ মনোৰঞ্জন লৈছিলে সিহঁতৰ নিজা নিজা লাইফষ্টাইল কটাইছিলে তো সেইখিনি আপোনালোকৰ এৰিয়া ইয়াতে মই দেখাই দিছোঁ এটা এইটো চাই লওক
কি ধুনিয়া এইটুত আপোনার ধুনিয়া কেছ বনাই থৈ দিছে ইয়াতে আৰু আপোনালোক দেখাই আছো আমি বৰ্তমান আছো ইয়াতে এই মেহেলটোতে আছো আৰু এই মেহেলটোতে আপোনাৰ লাগি আছে সব কাখত বাংলাদেশ এই দেখি পাই আছে আপোনাৰ গছখিনি যে আছে নেকি এইখিন এইবিলাক বাংলাদেশৰ হয় ঠিক আছে তো বাংলাদেশৰ ঘৰ হয় এইবিলাক ইয়াতে আগতে আহিছিলে চাগে সিহঁতে গম নাপাওঁ আগবা কৰব চাগে নকৰা নহয় Itu mahalor itu sab. Yate melor tolot apnaloke ibilak pabo kurkure kintu agor raja maharaja je khuan asile etia apnar manu bilak ahe je e bilakor karone ibina aila khabo paribo duniya ke yate eita papor ase kita khaiba papor to ajir video tu dekhini asil video tu jodi sai bhal paise apnaloke like comment share aro subscribe korai dibo apnalokok punor lok pam aro eta notun video to ajilo erisu joy ayakom.